দ্বিতীয়টো বানৰ কবলত পৰিছে গহপুৰৰ দক্ষিণ অঞ্চল বানত পৰিছে ছখনকৈ পঞ্চায়ত আনহাতে বাকৰি পঞ্চায়তৰ গোপাল জাৰণী সৰু তামুলী বৰ তামুলী থুটেচাপৰিকে ধৰি কেইবাখনো গাঁও জলমগ্ন হৈ আছে হাহাকাৰ লাগিছে এতিয়া নৈপৰীয়া লোকসকলৰ মাজত আৰু এই সন্দৰ্ভত অধিক খবৰ আমাক দিব আমাৰ সাংবাদিক নৱজিত শইকীয়াই নিশ্চয়কৈ এফালে কৰোণা সন্ত্ৰাস আৰু আনফালে বানপানী বছৰটো দ্বিতীয়টো বানত ডুবিছে গহপুৰ আৰু গহপুৰৰ বিভিন্ন অঞ্চলত এতিয়া পানী ক'ব লাগিব যে এই মুহূৰ্তত প্ৰায় ছখনতকৈ অধিক পঞ্চায়ত পানীৰ তলত আছে আৰু মোৰ লগত আছে কেমেৰা পাৰ্চন উৎপল মই দেখুৱাবলৈ কৈছোঁ মোৰ পিছফালে থকা এখন পথাৰ এই পথাৰ এতিয়া সম্পূৰ্ণ পানীৰ তলত বুৰ গৈছে আৰু বিশেষকৈ মই যিটো পঞ্চায়তত উপস্থিত হৈছোঁহি সেই পঞ্চায়তটোৰ নাম হৈছে বাকৰি দলনি পঞ্চায়ত আৰু বিশেষকৈ অকল বাকৰি দলনি পঞ্চায়তেই নহয় গহপুৰৰ প্ৰায় সাতটা পঞ্চায়ত ইতিমধ্যে পানীত বুৰ গৈছে লোহিত মুখ ৰাওনা মুখ পিছলা সোৱণশিৰি এই সমূহ পঞ্চায়ত বৰ্তমান পানীৰ তলত বুৰ গৈছে আৰু দ্বিতীয়টো বানত ইতিমধ্যে জুৰুলা হৈ পৰিছে গহপুৰবাসী মই দেখুৱাই আছোঁ যদি কেমেৰাত সম্ভৱ হয় দেখুৱাব এনেধৰণে ভিতৰৰ অঞ্চলৰ পৰা যিসকল লোক সেই লোকসকলে এনেধৰণে নাৱত তেওঁলোক ওলাই আহিছে আৰু বিশেষকৈ তেওঁলোকে এতিয়া যি আশ্ৰয় শিবিৰ আছে সেই শিবিৰত তেওঁলোক থাকিব কাৰণ ইতিমধ্যে পানী বাঢ়ি আহিছে আৰু পানী বাঢ়ি অহাৰ ফলতে এনেধৰণে তেওঁলোকে নাওলৈ ওলাই আহিছে আৰু প্ৰতিটো অঞ্চল ইতিমধ্যে প্লাৱিত হৈ পৰিছে দুদিন পূৰ্বে ইয়াৰ যিসকল লোক আশ্ৰয় শিবিৰত আছিল সেই আশ্ৰয় শিবিৰত থকা লোকসকলে তেওঁলোকে ঘৰমুৱা হৈছিল কিন্তু পুনৰ আকৌ ঘৰৰ পৰা ওলাই যাব লগা এক পৰিৱেশ হৈছে আমি দেখুৱাইছোঁ এয়া ঘৰ আৰু বিশেষকৈ এই যি পানী সোঁত এই সোঁতত সম্পূৰ্ণ ঘৰ বাৰী বুৰ গৈছে আৰু ইয়াত যিসকল লোকৰ বয়বস্তু আছিল ইতিমধ্যে তেওঁলোকৰ পশুধন সকলোখিনি উটি গৈছে গহপুৰৰ এই অঞ্চলৰ লোকসকলে কিন্তু পশুধনৰ ওপৰত নিৰ্ভৰ কৰে আৰু পশুধন তেওঁলোকৰ জীৱিকাৰ প্ৰধান চালিকা শক্তি বুলি ক'ব লাগিব কিন্তু সেই পশুধনৰ এতিয়া নাথল না জল অৱস্থা আৰু বিশেষকে এই মুহূৰ্তত তেওঁলোকৰ কিন্তু খাদ্যৰো কিছু নাটনি হৈছে আৰু মই বিশেষকে গাঁওবাসী আছে মই তেখেতসকলৰ পৰা জানিব বিচাৰিম জনাইছো